চলো ফ্ৰেণ্ডছ, মোৰ চেনেল আছাম টেক ইনফ'লৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি মই এই ভিডিঅ'টো বনাইছোঁ আপোনালোকক এটা গুৰুত্বপূৰ্ণ আপডেট দিবৰ বাবে। আৰু আপডেটটো হৈছে যে যোৱা বছৰ ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচ অৰ্থাৎ DHSত মুকলি হৈছিল 600টা গ্ৰেড 4 পোষ্ট। আৰু এই পোষ্টসমূহৰ এক্সাম অনুষ্ঠিত হৈছিল ছেপ্টেম্বৰ মাহত, আৰু এই এক্সামৰ বৰ্তমান ৰিজাল্ট মুকলি হৈছে আজি। ঠিক আছে, আজি অৰ্থাৎ 17 ফেব্ৰুৱাৰী 2020 ৰিজাল্টসমূহ মুকলি হৈছে। আপোনালোকে যদি ৰিজাল্টসমূহ চেক কৰিব বিচাৰে তেতিয়াহ'লে যিকোনো এটা ব্ৰাউজাৰত টাইপ কৰিব assamtechinfo.net, আৰু ৱেবছাইটটো খোল হোৱাৰ লগে লগে লেটেষ্ট পোষ্ট ছেকশ্যনত আপোনালোকে যিটো প্ৰথম পোষ্ট দেখিব সেই পোষ্টটোত ক্লিক কৰিব। ঠিক আছে, চ' ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে এটা নতুন পেজ খোল খাব আপোনালোকৰ ওচৰত। তাৰপিছত আপোনালোকে স্ক্ৰল কৰিব আৰু ইয়াতে আপোনালোকে গোটেইখিনি ডিটেইলছ পাই যাব, কি কি পদ খালী হৈছিল আৰু কেতিয়া পদসমূহ খালী হৈছিল চাওক, এটা আৰু কোনটো পদত কিমান পদ খালী আছিল। অ'কে, টোটেল পদ আছিল 600টা আৰু গোটেইসমূহ গ্ৰেড 4 পোষ্ট আছিল। চ' এই গোটেইবোৰ পোষ্টৰ যি এক্সাম অনুষ্ঠিত হৈছে সেই এক্সামৰ প্ৰথম ফেজৰ যি ৰিটেন টেষ্ট আছিল, ৰিটেন টেষ্টৰ ৰিজাল্ট বৰ্তমান মুকলি হৈছে। ঠিক আছে, চ' আপোনালোকে যদি ৰিজাল্টসমূহ চেক কৰিব বিচাৰে তলত চাওক, টু চেক ইয়ৰ ৰিজাল্ট ক্লিক হিয়াৰ, ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে চাওক আপোনালোকৰ এটা PDF ফাইল ডাউনলোড হ'ব। অ'কে, চ' ফাইলটো ডাউনলোড হ'বলৈ দিব। তাৰপিছত আপোনালোকে এটা PDF ফাইল পাব য'ত আপোনালোকে কোৱালিফাই হোৱা গোটেইবোৰ ৰিটেন এক্সামত কোৱালিফাই হোৱা গোটেইবোৰ ৰোল নাম্বাৰ আপোনালোকে ইয়াত চাব পাৰিব। ঠিক আছে, চ' ইয়াতে টোটেল 9খন পেজ আছে, ইয়াৰ ভিতৰত আপোনালোকৰ ৰোল নাম্বাৰটো থাকিব পাৰে, গতিকে আপোনালোকে আপোনালোকৰ ৰোল নাম্বাৰটো ইয়াত চেক কৰিব পাৰে। ঠিক আছে, চ' এইটোৱে হৈছে এটা ইম্পৰ্টেণ্ট আপডেট DHSৰ ৰিজাল্টক লৈ। মই যিমান পাৰোঁ সহজত দেখুৱাবলৈ ট্ৰাই কৰিছোঁ। কিবা যদি ডাউট বা কনফিউজন আছে তেতিয়াহ'লে মোক কমেণ্টত জনাব, আৰু যদি ফাইলটো ডাউনলোড হওঁতে কিবা প্ৰব্লেম হয় দেন অলছ' আপোনালোকে মোক কমেণ্টত জনাব পাৰে, নাইবা মোৰ ফেচবুক পেজত আপোনালোকে মেছেজ কৰিব পাৰে। ঠিক আছে, চ' আপোনালোকে যিটো পোষ্টৰ লিংক আছে সেই পোষ্টৰ লিংকটো মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিছোঁ, তাৰপৰা আপোনালোকে ডাইৰেক্টলি পোষ্টটো একচেছ কৰিব পাৰিব, ৰিজাল্টসমূহ চেক কৰিব পাৰিব। অ'কে, চ' ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পাইছে তেন্তে ভিডিঅ'টো লাইক কৰক, কমেণ্ট কৰক আৰু শ্বেয়াৰ কৰক, আৰু এনেকুৱা ধৰণৰ আপডেট সদায় পাই থাকিবলৈ মোৰ এই চেনেলটো ছাবস্ক্রাইব কৰিবলৈও নাপাহৰিব। গতিকে আজিলৈ এইখিনিয়ে, ধন্যবাদ।